কবিতাৰ শিৰোনাম ইয়াত নদী আছিল। কবি নৱকান্ত বৰুৱা। দেখিছোঁ নদীৰ ঢলে বলাৎকাৰ কৰা পথাৰক, পলসে কবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান। শুনিছোঁ সিন্ধুৰ বানে নিমিষতে নগৰক আত্মসাৎ কৰি এৰি থৈ গুচি যোৱা শ্মশানৰ প্ৰশান্তিৰ গান। উদগ্ৰ ধ্বংসৰ নিচা, লোভৰ কুটিল দুঃসাহস, চলনাৰ জীৱন্ত ধেমালি আৰু পাপৰ কুৎসিত অভিসাৰ। তাৰো সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জাল ৰচি, কাৰণ মই যে দিওঁ দুঃস্বপ্নকো স্বপ্নৰ মৰ্যাদা। সিও বন্দী সূৰ্যকণা আহিছিল ভাঙি ছিঙি পৃথিৱীৰ কঠিন জৰায়ু। কিন্তু মৰুভূমি আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। আহঁতৰ খুৰুঙাত এপাহি কপৌ ফুল সোনকালে সৰে। গোপন ব্যাধিৰ দৰে লাহে লাহে মচি নিয়ে প্ৰাণৰ যিমান ৰং সেউজী সোণালী। আঁকি দিয়ে তামৰঙী এখনি আকাশ আৰু ফুটছাই বৰণৰ এখন পৃথিৱী। নদীক নিজৰা কৰি, জুৰিক শিলনি কৰি, বালিৰ দলেৰে গঢ়ে গছ লতা ফুলৰ সমাধি। ছয়াময়া জীয়া এটি বালিয়ে বালিয়ে উৰি, পানীৰ কাৰণে ঘূৰি ক'ৰবাত বাট হেৰুৱায়। মৰুভূমি এইদৰে আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। দূৰণিৰ সেই নীল গাঁওখনলৈ এইবেলি সোনকালে আঘোণ আহিল আহিনতে। এইবাৰ বহাগৰ ঢল নাহে নেকি? উজানৰ বগা মাছে ৰূপোৱালী নকৰে নিজৰা। আষাৰৰ কলা মেঘ পাহাৰৰ সিপাৰে থাকিল। পাহাৰ ইমান ওখ, ওখনে মেঘতকৈও, ওখনে প্ৰেমতকৈও। ধাননিত নগজিল প্ৰেমৰ জোৱাৰ বজাৰ। আমাৰ বনত দু নাখালে খেজুৰি, কেৱল ফুলিব সিজু। মাজনিশা তৰাৰ পোহৰে ৰেণুতাৰ সাপক বিলাব। দুবৰি ধৰিব ছাতি কাঁইটীয়া বনে। ৰাতিৰ বতাহে আহি ছটিয়াব শুকান বৰফ। দিনৰ পোহৰে তাত ঢালি দিব কমলা ৰঙৰ গলা লোহা। তাৰ পিছে উটৰ ডিঙিৰ ছাঁ, দীঘল ডিঙিৰ ছাঁ, শুই ৰ'ব সাৰ হৈ সাগৰৰ বাবে এইদৰে শেষ হোৱা এই যে ৰোমাঞ্চ মৰণৰ। ই যে প্ৰৌঢ়া ৰমণীৰ ৰমণ বিলাস, অনভিজ্ঞ কিশোৰৰ সতে। য'ত গ্লানিৰ অতৃপ্তি নাই, তৃপ্তিৰ অশান্তি নাই, ধ্বংসৰ সৌন্দৰ্য নাই, কেৱল ক্ষয়ৰ আবিলতা। অনায়াস গ্ৰহণ কেৱল ক্লীবতা। বালিৰ বতাহে জানো পাহাৰত ভাস্কৰ্য গঢ়েহি? গঢ়ে বিভীষিকা। তাতো যি ৰোমাঞ্চ আছে, যদি আছে হে জীৱন, নালাগে আশ্ৰয় তাত। ভাগৰ লাগিছে মোৰ গঢ়ি গঢ়ি নতুন বিগ্ৰহ। ধন্যবাদ।